নমস্কার বন্ধুসকল, ওয়েলকাম টু ইউটিউব চ্যানেল। বন্ধুসকল, স্বাস্থ্য বিভাগত যে ডিএমই 2008 পদ আছে, এই ডিএমই 2008 পদৰ বন্ধুসকল এডমিট কার্ডটো কেতিয়াৰ পৰা ডাউনলোড কৰিব পাৰিব আৰু এডমিট কার্ডটো কেতিয়াৰ পৰা ডাউনলোড কৰিব আৰু আপোনালোকৰ নতুন ভেকেন্সি যি আছে আপোনালোকৰ ডিএসএস ডিএমই ডিএসএস ব্লু ইউএসএস চাৰিটা বিভাগ মিলি যোগ তৰিকাত বনোৱা যি ভেকেন্সি আছে, এই পদসমূহৰ খালী ভেকেন্সিসমূহৰ আপোনালোকে কি কৰা হ'ব, আপোনালোকক দুটা আপডেট একেলগে দিবলৈ বিচাৰিছোঁ এইটো ভিডিঅ'ৰ জৰিয়তে। ভিডিঅ'টো স্কিপ নকৰি চাব, আৰু যিসকলে মোৰ চেনেলটোত প্ৰথমবাৰ ভিজিট কৰিছে তেওঁলোকক মই অনুৰোধ জনাই দিম, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব। অসম চৰকাৰৰ সৰু ডাঙৰ সকলো চাকৰিৰ খবৰ পাই থাকিব, মোৰ চেনেলটো কেৱল ছাবস্ক্ৰাইব কৰি দিয়ক, সকলোৱে ছাপৰ্ট কৰক। বন্ধুসকল, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনাইছোঁ। আৰু ডিএমই 2008 পদ যি আছে, ডিএমই 2008 পদৰ বন্ধুসকল এডমিট কাৰ্ড প্ৰথমতে কৈছে এডমিট কাৰ্ডখন ডাউনলোড হ'ব 25 মে' তাৰিখে ডিএমই ডাইৰেক্টৰ অফ হেল্থ হাততে এডুকেশ্যন হাততে ৱেবছাইটৰ পৰা আপোনালোকে হাততে ডাউনলোড কৰিব পাৰিব এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব এডমিট কাৰ্ড ডিএমইত 25 মে' তাৰিখে সন্ধিয়া 5 বজাৰ লগে লগে ডিএমইৰ হেল্থৰ ৱেবছাইটত আপুনি ডাউনলোড কৰিব পাৰিব। কোনো ধৰণৰ ৱেবছাইট ভিজিট কৰি থাকিব নালাগে, মই ভিডিঅ' বনাই দিম 25 মে' তাৰিখে ভিডিঅ' বনাই সময়তে আপোনালোকক লিংকটো এডমিট কাৰ্ডত ডাউনলোড কৰা লিংকটো আপোনালোকৰ তলত দি দিম, কোনো টেনশ্যন খুলিব নাই। মোটামুটি গ্ৰেড 3 পৰীক্ষাটো মোটামুটি 4-5 লাখ ল'ৰা ছোৱালী পৰীক্ষাটো দিব, গ্ৰেড 4তো 3-4 লাখ ল'ৰা ছোৱালী এপ্লাই কৰিছে, নন টিকিনিও 2-3 লাখ ল'ৰা ছোৱালী এপ্লাই কৰিছে, মোটামুটি প্ৰায় 10 লাখ ল'ৰা ছোৱালী এপ্লাই কৰিছে। তেন্তে ডিএমই 2008 পদত তাৰ ভেকেন্সি বঢ়াই দিয়াৰ চান্স আছে, কাৰণ আৰু স্বাস্থ্য বিভাগৰ যিটো মই কৈছিলোঁ যে ডিএছএছ ডিএমই ডিএছএছ ব্লু যিটো এক্সাম হল, স্কিল টেষ্ট হল, ডকুমেণ্টছ ভেৰিফিকেশ্যন সকলো হল, 25 মে' তাৰিখে ইয়াৰ নিযুক্তিসমূহ দিয়া হ'ব। সেইটো নিযুক্তিৰ আপোনালোকৰ সাধাৰণতে সকলোৱে গম পাইছে, সেইটো নিযুক্তিৰ আপোনালোকৰ যিটো নিযুক্তি দিয়া হ'ব, এই নিযুক্তি থকা খালী পদসমূহ কি কৰা হ'ব, খালী পদসমূহ এইবোৰ ভেকেঞ্চি যোগ কৰি দিব পাৰে, কিন্তু 25 মে' তাৰিখে ক'ব নোৱাৰি, আৰু 15 জুন তাৰিখলৈ অপেক্ষা কৰিব লাগিব। মুখ্যমন্ত্ৰী ডাঙৰীয়ে নিজে উল্লেখ কৰিছে। আৰু আপোনালোকৰ ডিএমই 2008 পদৰ যদি এডমিট কাৰ্ড 25 মে' তাৰিখেও নাহে, কিন্তু 26 মে' তাৰিখে আহি যাব, কাৰণ স্বাস্থ্য বিভাগৰ যিকোনো আপোনালোকৰ আপডেট দিয়ে, যিকোনো হাতান্তি কৰি দিয়ে, এদিন আগতে নোটিচ পাক কৰে, কিন্তু সেইদিনা আপোনালোক কোনো ৰিজাল্ট বা এডমিট কাৰ্ড মুকলি কৰি নিদিয়ে, তাৰ পিছদিনা সেই দিয়ে, বা ৰাতি 2 বজাৰ পিছত সেই দিয়ে। ইতিমধ্যে সকলোৱে গম পাইছে 25 মে' তাৰিখে যদি এডমিট কাৰ্ড নাহে, তেনেহ'লে 26 মে' তাৰিখলৈ অপেক্ষা কৰিব লাগিব, কিন্তু কোনো টেনশ্যন কৰিবলৈ কথা নাই, আপোনালোকে সকলো পাই যাব, মোৰ আপডেট পাই থাকিব, কোনো ৱেবছাইট ভিজিট কৰি থাকিব নালাগে, সকলো আপডেট পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব, ভিডিঅ'টো লাইক কৰি দিব লাগিব, আৰু অসম চৰকাৰৰ যিকোনো আপডেট পাই থাকিবলৈ চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰাৰ বহুত প্ৰয়োজন আছে। আৰু সকলোৱে হেল্থৰ হওক, যিকোনো আপডেট, নতুন ভেকেঞ্চি হওক, হেল্থৰ ডিএমই 2008 পদৰ হওক, সকলো আপডেট পাই থাকিবলৈ কিন্তু চেনেলটো ছাবস্ক্ৰাইব কৰাৰ প্ৰয়োজন আছে। চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, সকলো আপডেট পাই থাকিব। ইমান কষ্ট কৰি ভিডিঅ' বনোৱাৰ পিছত আপোনালোকে ছাপৰ্ট যদি নাপাওঁ, মনটো বেয়া লাগে আপোনালোকক। প্ৰত্যেকটো আপডেট, কোনো ধৰণৰ টকা পইচা নালাগে, প্ৰত্যেকটো আপডেট আপোনালোকক দি থাকিম, কেৱল ছাপৰ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।